ইকোহিপাঠ শেপিং দ্য ফিউচাৰ ইউ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মানুহৰ স্বাস্থ্য আৰু ৰোগ পাতিৰ আজিৰ খণ্ডত আমি আলোচনা কৰিবলৈ লৈছোঁ দুটা মাৰাত্মক ৰোগৰ বিষয়ে, আৰু সেয়া হৈছে এইডছ আৰু কেঞ্চাৰ। আমি অসমীয়াত এইডছ বুলি কোৱা শব্দটোত ইংৰাজীত চাৰিটা এলফাবেট আছে আৰু সেয়া হৈছে AIDS। ইয়াৰ সম্পূৰ্ণ অৰ্থ হ'ল একোৱাৰ্ড ইমিউনো ডেফিচিয়েঞ্চি চিনড্ৰম। একোৱাৰ্ড মানে হ'ল, তোমালোকে জানা, আমি অসংক্ৰামতা আলোচনা কৰোঁতেও কৈছোঁ, একোৱাৰ্ড শব্দটোৰ অৰ্থ হ'ল আৰ্জিত। ইমিউনো ডেফিচিয়েঞ্চি চিনড্ৰম অৰ্থাৎ অসংক্ৰামতাৰ অভাৱ। অসংক্ৰামতাৰ অভাৱৰ ফলত মানুহে জীৱনকালত এই অভাৱ আৰ্জন কৰে, সেয়েহে আৰ্জিত বুলি কোৱা হয়। আৰু অসংক্ৰামতাৰ অভাৱত আমাৰ শৰীৰত বিভিন্ন ধৰণৰ বেমাৰৰ লক্ষণে দেখা দিয়ে। এটা নিৰ্দিষ্ট কোনো ধৰণৰ বেমাৰ নহয়, বাট বিভিন্ন ধৰণৰ বেমাৰৰ কিছুমান লক্ষণ দেখা দিয়ে আৰু সেয়েহে ইয়াক চিনড্ৰম বুলি কোৱা হয়, অৰ্থাৎ বিভিন্ন বেমাৰৰ লক্ষণৰ সমষ্টি। গতিকে এই শব্দটোৰ সম্পূৰ্ণ অৰ্থ হ'ল আৰ্জিত অসংক্ৰামতাৰ অভাৱ আৰু তাৰ ফলস্বৰূপে দেখা দিয়া বিভিন্ন বেমাৰৰ লক্ষণৰ সমষ্টি। এই ৰোগটো প্ৰথমে ৰিপৰ্ট কৰা হৈছিলে, প্ৰথম ইয়াৰ তথ্য দিয়া হৈছিলে 1981 চনৰ জুন মাহত ইউনাইটেড ষ্টেটছত। বৰ্তমান গোটেই পৃথিৱীতে প্ৰায় 37.9 মিলিয়ন এইডছ ৰোগী চিনাক্ত কৰা হৈছে। আমাৰ ভাৰতবৰ্ষত এই ৰোগীৰ সংখ্যা হৈছে প্ৰায় 2.1 মিলিয়ন আৰু অসমত এই ৰোগীৰ সংখ্যা হৈছে প্ৰায় 12,090 জন। এই ডাটা মই তোমালোকক 2019ৰ বিশ্ব স্বাস্থ্য সংস্থাৰ মতে এই ডাটা আগবঢ়োৱা হৈছে। গতিকে তোমালোকে ইয়াৰ পৰাই বুজি পাইছা যে এইডছ বেমাৰটো গোটেই পৃথিৱীতে কেনেধৰণে বিয়পি আছে। এইডছ ৰোগ সংঘটিত কৰা কাৰক হ'ল HIV ভাইৰাছ, অৰ্থাৎ হিউমেন ইমিউনো ভাইৰাছ। এই ভাইৰাছবিধৰ এটা অতি সুকীয়া বৈশিষ্ট্য হ'ল ইয়াৰ জিনীয় পদাৰ্থ হৈছে RNA। সাধাৰণতে আমাৰ মানৱ দেহতে হওক বা বিভিন্ন ধৰণৰ জীৱসমূহৰ জিনীয় বংশগতি পদাৰ্থবিধ হৈছে DNA, কিন্তু হিউমেন ইমিউনো ভাইৰাছৰ ক্ষেত্ৰত এই পদাৰ্থবিধ হৈছে RNA, অৰ্থাৎ ৰাইবো নিউক্লিক এচিড। এয়া তোমালোকে দেখিবলৈ পাইছা, এয়া হৈছে জিনীয় বংশগতি পদাৰ্থ হিউমেন ইমিউনো ভাইৰাছৰ, যাক আমি RNA বুলি কওঁ। এই জিনীয় বংশগতিৰ চাৰিওফালে এখন আৱৰণ থাকে যি প্ৰটিনৰ দ্বাৰা গঠিত, আৰু এই আৱৰণীখনক কোৱা হয় কেপচিড বুলি। আনহাতে এই কেপচিডৰ চাৰিওফালেও আৰু এখন আৱৰণী দেখিবলৈ পাইছা। এই আৱৰণীখন লিপিড আৰু প্ৰটিনৰ দ্বাৰা, যাক সংযুক্তভাৱে কোৱা হয় লিপোপ্ৰটিন, লিপিড আৰু প্ৰটিনৰ দ্বাৰা এই আৱৰণীখন গঠিত হয়। আনহাতে এই লিপোপ্ৰটিন আৱৰণতো কিছুমান গ্লাইকোপ্ৰটিন অণু সিঁচৰিত হৈ আছে। এই অণুসমূহে অনবৰতে ইয়াৰ গঠনসমূহ সলনি কৰি থাকে, আৰু সেয়েহে এতিয়ালৈকে হিউমেন ইমিউনো ভাইৰাছ ধ্বংস কৰিব পৰাকৈ বা এইডছ ৰোগৰ বিৰুদ্ধে কোনো ঔষধ, নিৰ্দিষ্ট ঔষধ আৱিষ্কৃত হোৱা নাই। একেধৰণৰ সমস্যা হৈছে আমাৰ কৰোণা ভাইৰাছৰ লগতেও, যি গোটেই বিশ্বতে বৰ্তমান ত্ৰাসৰ সৃষ্টি কৰি আছে। কিন্তু এতিয়ালৈকে বিজ্ঞানীসকলেও যদিও অহৰ্নিশে ব্যস্ত হৈ আছে এই ৰোগৰ বিৰুদ্ধে নিৰ্দিষ্ট কোনো ঔষধ উলিয়াবলৈ বা ভেকচিন উলিয়াবলৈ, এইকাৰণে হয়তো সফল হ'ব পৰা নাই, কিয়নো এই কৰোণা ভাইৰাছৰো জিনীয় পদাৰ্থ হৈছে RNA, আৰু কৰোণা ভাইৰাছৰ চাৰিওফালেও এনেকুৱা ধৰণৰ এখন লিপোপ্ৰটিন আৱৰণী থাকে য'ত একেধৰণে গ্লাইকোপ্ৰটিন অণু থাকে, আৰু এই গ্লাইকোপ্ৰটিন অণুসমূহে ইয়াৰ গঠন অনবৰতে সলনি কৰি থাকে। সেয়েহে ইয়াৰ বিৰুদ্ধে, ইয়াক ধ্বংস কৰিব পৰাকৈ কোনো এটা নিৰ্দিষ্ট ঔষধ আৱিষ্কাৰ কৰাৰ কামটো খুবেই কঠিন হয়। এইখিনি হ'ল হিউমেন ইমিউনো ভাইৰাছৰ নিৰ্দিষ্ট বৈশিষ্ট্য। এতিয়া গুৰুত্বপূৰ্ণ কথাটো হ'ল এই ভাইৰাছবিধ এজন সুস্থ মানুহৰ দেহৰ পৰা এজন সুস্থ মানুহৰ দেহলৈ এজন সংক্ৰমিত ব্যক্তিৰ পৰা কেনেকৈ বিয়পিব পাৰে। আমি বিভিন্ন ধৰণৰ বেমাৰসমূহ আলোচনা কৰোঁতে পাইছোঁ যে বিভিন্ন ধৰণৰ বীজাণুসমূহ ভেক্টৰৰ দ্বাৰা, অৰ্থাৎ বাহকৰ দ্বাৰা, যেনে মহ, মাখি, এনেকুৱা ভেক্টৰৰ দ্বাৰা, বা কোনো ব্যক্তিৰ যদি আক্ৰান্ত ব্যক্তিৰ সংস্পৰ্শলৈ আহোঁ, তেনেধৰণৰ দ্বাৰাও এই বেমাৰৰ বীজাণুসমূহ বিয়পিব পাৰে।
কিন্তু হিউম্যান ইমিউনোভাইরাসৰ ক্ষেত্ৰত কি হয় এই ভাইৰাসবিধ এজন আক্ৰান্ত মানুহৰ পৰা এজন হোষ্ট মানুহৰ দেহলৈ কেৱল দেহ ৰক অৰ্থাৎ বডি ফ্লুইডৰ দ্বাৰাহে বিয়পিব পাৰে এই বডি ফ্লুইডসমূহ কি কি হয় হেয়া হৈছে ব্লাড সেলাইভা আৰু সিমেন স্যাম্পল ব্লাডৰ কথা তোমালোকে সবেই জানা তেজ সেলাইভা মানে হল শ্লেষ্মা যি আমাৰ পাচন ক্ৰিয়াত এক বিশেষ ধৰণৰ ভূমিকা গ্ৰহণ কৰে মুখত নিখৰিত হয় আনহাতে সিমেন হল বীজ পদাৰ্থ যিয়ে প্ৰজননৰ সময়ত সহায় কৰে গতিকে এই তিনি ধৰণৰ বডি ফ্লুইডৰ দ্বাৰা এজন আক্ৰান্ত ব্যক্তিৰ পৰা এইচ আই ভি আন এজন সুস্থ মানুহৰ দেহলৈ বিয়পিব পাৰে আকৌ এটা মন কৰিবলগীয়া কথা হ'ল এই বডি ফ্লুইডৰ বাহিৰত কিন্তু এইচ আই ভি ভাইৰাছটো অৰ্থাৎ হিউমেন ইমিউনো ভাইৰাছটো সজীৱ হৈ নাথাকে অৰ্থাৎ বডি ফ্লুইডৰ জৰিয়তে যদি সি পৰিবাহিত হ'ব নোৱাৰে তেতিয়াহ'লে কিন্তু এই ভাইৰাছটো মৰি যায় অৰ্থাৎ একটিভ হৈ নাথাকে সক্ৰিয় হৈ নাথাকে কোনো এজন সুস্থ ব্যক্তিক আক্ৰমণ কৰিব পৰাকৈ গতিকে এয়া হ'ল ইয়াৰ ট্ৰেন্সমিশ্যন অৰ্থাৎ পৰিবহণ এজন আক্ৰান্ত ব্যক্তিৰ পৰা আন এজন সুস্থ মানুহৰ দেহলৈ যি পৰিবহণ প্ৰক্ৰিয়া এয়া এক বৈশিষ্ট্যপূৰ্ণ সুকীয়া পৰিবহণ ব্যৱস্থা হয় এতিয়া আহা আমি আলোচনা কৰোঁ এই ভাইৰাছবিধ এজন আক্ৰান্ত ব্যক্তিৰ পৰা আন এজন সুস্থ মানুহৰ দেহলৈ কেনেকৈ বিয়পিব পাৰে ভাইৰাছ সঞ্চাৰিত হোৱাৰ প্ৰথম উপায়টো হৈছে এইডছ আক্ৰান্ত লোকৰ সৈতে যৌন সম্পৰ্ক কৰা কাৰণ ইতিমধ্যে তোমালোকক মই কৈছোঁ যে এইচ আই ভি এজন আক্ৰান্ত ব্যক্তিৰ পৰা এজন সুস্থ মানুহৰ দেহলৈ বিয়পিব পৰা মাধ্যম হৈছে বডি ফ্লুইড আৰু ছেক্সুৱেল বা যৌন সম্পৰ্কৰ ক্ষেত্ৰত বডি ফ্লুইডৰ ভিতৰত দেহ ৰসৰ ভিতৰত যিবিলাক অন্তৰ্ভুক্ত হয় সেয়া হৈছে চিমেন ছেম্পল আৰু বীজ ৰস আৰু ছেলাইভা গতিকে বীজ ৰস আৰু ছেলাইভাৰ দ্বাৰা যৌন সম্পৰ্কৰ সময়ত এই ভাইৰাছবিধ এজন আক্ৰান্ত ব্যক্তিৰ পৰা আন এজন সুস্থ মানুহৰ দেহলৈ বিয়পিব পাৰে দ্বিতীয়টো হৈছে ট্ৰেন্সফিউজন অফ কণ্টামিনেটেড ব্লাড অৰ্থাৎ আক্ৰান্ত ব্যক্তিজনৰ তেজত নিশ্চয়কৈ কি থাকিব এই ভাইৰাছবিধ থাকিব তোমালোকে জানা বিভিন্ন কাৰণত বিভিন্ন ব্যক্তিয়ে তেজ ল'ব লগা হয় সেয়া হ'ব পাৰে এক্সিডেণ্টৰ সময়ত বা বিভিন্ন ধৰণৰ বেমাৰৰ সময়তো আমাৰ জানা তোমালোকে হিমগ্ল'বিন কমি গৈ এনিমিয়া ৰোগ হয় এই ৰোগসমূহৰ সময়ত বা দুৰ্ঘটনাৰ সময়ত যদি আমি কোনো ব্যক্তিৰ পৰা ব্লাড ল'ব লগা হয় বা হস্পিটেলৰ ব্লাড বেংকৰ পৰাও ব্লাড ল'ব লগা হয় আৰু যিটো উৎসৰ পৰা আমি ব্লাড লওঁ সেই উৎসটোৰ তেজত যদি ইতিমধ্যে এই ভাইৰাছবিধ থাকে তেতিয়াহ'লেও সেই তেজ লোৱাৰ পিছত সেই সুস্থ ব্যক্তিজন এই ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হ'ব পাৰে তৃতীয়টো হৈছে শ্বেয়াৰিং অফ ইনফেক্টেড নিডেলছ এজ ইন কেছ অফ ইণ্টাৰভেনাছ ড্ৰাগ এবিউচাৰ যিবিলাকে তোমালোকে টিভিত হওক বা বিভিন্ন ধৰণৰ চিনেমাসমূহতো চাগে কেতিয়াবা দেখিবলৈ পাইছা যে ড্ৰাগছবিলাক এজন যিবিলাকে ড্ৰাগছ ব্যৱহাৰ কৰে সেই ড্ৰাগছ ব্যৱহাৰ কৰোঁতে কি হয় বেজীৰে কিছুমান ড্ৰাগছ লয় আৰু সেই ড্ৰাগছবিলাক সেই একেটা বেজীৰে যদি আক্ৰান্ত ব্যক্তিজনেও সেই একেটা ইনজেকশ্যন ইউজ কৰে একেটা চিৰিঞ্জ ইউজ কৰে আৰু ধৰি ল'লোঁ আমি সেই প্ৰথম ব্যক্তিজনৰ দেহত এইচ আই ভি আছিলে সেই ভাইৰাছবিধ আছিলে আকৌ দ্বিতীয় এজন সুস্থ ব্যক্তি কিন্তু সেই একেই ড্ৰাগ ব্যৱহাৰ কৰা মানুহ হয় প্ৰথম ব্যক্তিজনে ব্যৱহাৰ কৰা ইনজেকশ্যনটো যদি দ্বিতীয় সুস্থ ব্যক্তিজনে আকৌ ড্ৰাগ ব্যৱহাৰৰ কাৰণে ইউজ কৰে ড্ৰাগ এবিউজৰ কাৰণে ইউজ কৰে তেতিয়াহ'লে কি হ'ব সেই দ্বিতীয় সুস্থ মানুহজনো এইচ আই ভিৰ দ্বাৰা আক্ৰান্ত হ'ব এই প্ৰথাৰ দ্বাৰা যিবিলাকে এইচ আই ভিত আক্ৰান্ত হয় সেয়া কিন্তু মাদক দ্ৰব্য ব্যৱহাৰ কৰা লোকৰ ক্ষেত্ৰতহে বেছি হোৱা দেখা যায় চতুৰ্থতে হৈছে ফ্ৰম ইনফেক্টেড মাদাৰ টু দ্য চাইল্ড থ্ৰু প্লেচেণ্টা তোমালোকে জানা মাতৃগৰ্ভত শিশুটি প্লেচেণ্টাৰ দ্বাৰা অৰ্থাৎ জনন ফুলৰ দ্বাৰা মাকৰ লগত সংযুক্ত হৈ থাকে আৰু এই প্লেচেণ্টাৰ দ্বাৰাই মাকৰ পৰা খাদ্য পায় অক্সিজেন পায় আৰু শিশুটিৰ দেহত বা মাতৃগৰ্ভত থকা শিশুটিৰ ভিতৰত যিবিলাক অদৰকাৰী ৰাসায়নিক পদাৰ্থ উৎপন্ন হয় কাৰ্বন ডাই অক্সাইড উৎপন্ন হয় সেয়া মাতৃদেহলৈ প্লেচেণ্টাৰ মাজেদি ওলাই যায় অৰ্থাৎ শিশুটি আৰু মাতৃৰ মাজত সেই প্লেচেণ্টাৰ দ্বাৰা তেজৰ এক সম্পৰ্ক ৰক্ষা হয় আৰু এই এইচ আই ভি ভাইৰাছটো কি হ'ব পাৰে হিউমেন ইমিউনো ভাইৰাছো এই প্লেচেণ্টাৰ মাজেদি গৈ শিশুটিক আক্ৰমণ কৰিব পাৰে কাৰণ যিহেতু শিশুটি আৰু মাকৰ মাজত তেজৰ সম্পৰ্ক ৰক্ষা হৈছে
গতিকে এই চাৰিটা প্ৰথাৰ দ্বাৰা আমি এজন আক্ৰান্ত ব্যক্তিৰ পৰা ভাইৰাছবিধ এজন সুস্থ মানুহৰ দেহলৈ বিয়পিব পাৰে এতিয়া ইয়াতে এটা অতি গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছো চোৱা ধৰি ললো এজন সুস্থ ব্যক্তি আছিলে এই উপৰোক্ত চাৰিটা ধৰণৰ যিকোনো এটা কাৰণত সেই সুস্থ ব্যক্তিজনৰ দেহত এই ভাইৰাছবিধ প্ৰৱেশ কৰিলে কিন্তু এনেকুৱা নহয় যেন আজি এই ভাইৰাছটো প্ৰৱেশ কৰিছে আৰু তাৰ লক্ষণসমূহ দুদিন তিনিদিন বা পাঁচদিনৰ পিছত প্ৰকাশ হৈছে এই ভাইৰাছবিধ ইমানেই শক্তিশালী বা মাৰাত্মক হয় যেন আজি আক্ৰান্ত হোৱা ব্যক্তি এজনৰ প্ৰায় পাঁচ বছৰৰ পৰা দহ বছৰ ভিতৰলৈকে দহ বছৰলৈকে এই ভাইৰাছবিধৰ লক্ষণসমূহ দেহক আক্ৰান্ত কৰাৰ ফলত বিভিন্ন লক্ষণসমূহ প্ৰকাশ পাব পাৰে এই গোটেই সময়খিনি চোৱা যিবিলাক আমাৰ সাধাৰণ ৰোগৰ ধৰা নিউমনিয়া হওক বা টাইফয়েড হওক বিভিন্ন ৰোগৰ বেমাৰৰ যদি বীজাণুটোৱে দেহত আক্ৰমণ কৰে তেতিয়াহ'লে প্ৰায় এসপ্তাহ দুই চাৰিদিনৰ ভিতৰত আমাৰ বিভিন্ন বেমাৰৰ লক্ষণসমূহ এই বেমাৰৰ লক্ষণসমূহ আমাৰ দেহত প্ৰকাশ পায় কিন্তু এই এইচ আই ভি এই ভাইৰাছবিধৰ যেতিয়া আমাৰ দেহত প্ৰৱেশ কৰে এনেকুৱা হয় যেন পাঁচৰ পৰা দহ বছৰ বয়স দহ বছৰ সময়লৈকে এই ভাইৰাছবিধ আমাৰ দেহত সুপ্ত অৱস্থাত থাকিব পাৰে আৰু প্ৰায় পাঁচৰ পৰা দহ বছৰ পিছত এই লক্ষণসমূহ আমাৰ দেহত দেখা দিব পাৰে গতিকে এই ভাইৰাছবিধ দেখি চাই তোমালোকে অতি মাৰাত্মক হয় এতিয়া চোৱা এই ভাইৰাছবিধ আমাৰ দেহত প্ৰৱেশ কৰাৰ পিছত কেনেধৰণে দেহ কোষসমূহক আক্ৰমণ কৰে এই ভাইৰাছবিধৰ লক্ষ্য হ'ল আমাৰ দেহত থকা টি লিম্ফোচাইটসমূহ টি লিম্ফোচাইট তোমালোকৰ নিশ্চয় মনত আছে যিয়ে আমাৰ অসংক্ৰামকতন্ত্ৰত বিশেষভাৱে অৰিহণা যোগায় এই ভাইৰাছবিধ আমাৰ দেহত প্ৰৱেশ কৰাৰ পিছত কি হয় প্ৰথমতে গোটেই ভাইৰাছটো নহয় কেৱল জিনীয় পদাৰ্থটো অৰ্থাৎ আৰ এন এসমূহ দেহ কোষৰ ভিতৰত প্ৰৱেশ কৰে এই দেহ কোষৰ ভিতৰত এতিয়া থকা জিনীয় পদাৰ্থখিনি হৈছে ভাইৰেল আৰ এন এ ভাইৰেল আৰ এন এখিনিৰ পৰা কি হ'ব ইয়াতে মই তোমালোকক ক'ব খুজিছোঁ চেণ্ট্ৰেল ডগমাৰ বিষয়ে চেণ্ট্ৰেল ডগমাত কি হয় ডি এন এৰ পৰা আৰ এন এ সৃষ্টি হয় এম আৰ এন এ সৃষ্টি হয় যাক আমি কওঁ ট্ৰেন্সক্ৰিপশ্যন বা অনুকৃত্যায়ন আনহাতে এম আৰ এন এৰ পৰা প্ৰটিন সৃষ্টি হয় ইয়াক কোৱা হয় অনুবাদকৰণ বা ট্ৰেন্সলেশ্যন এয়া হ'ল আমাৰ সাধাৰণ প্ৰথাটো যিটো নেচাৰেলি হয় কিন্তু কেতিয়াবা কি হয় আৰ এন এৰ পৰাও আকৌ ডি এন এ সৃষ্টি হ'ব পাৰে ইয়াক কি হয় ইয়াক কোৱা হয় ৰিভাৰ্চ ট্ৰেন্সক্ৰিপশ্যন প্ৰচেছ সেই একেটা প্ৰথাও কিন্তু যেতিয়া আমাক এইচ আই ভিয়ে আক্ৰমণ কৰে সেই একেটা প্ৰথাই অৰ্থাৎ ৰিভাৰ্চ ট্ৰেন্সক্ৰিপশ্যন প্ৰথাটোৱে দেখা যায় কিয়নো ভাইৰেল আৰ এন এ প্ৰৱেশ কৰিছিলে আৰু ভাইৰেল আৰ এন এৰ পৰা ভাইৰেল ডি এন এ সৃষ্টি হয় এই ভাইৰেল ডি এন এটোৱে তাৰপিছত কি কৰে পোষকৰ জিনমত প্ৰৱেশ কৰে আৰু পোষকৰ জিনমত প্ৰৱেশ কৰাৰ পিছত সেই ভাইৰাছবিধে যিটো প্ৰটিন চিন্থেচিছ কৰিবলৈ বা সংশ্লেষণ কৰিবলৈ নিৰ্দেশ দিব সেই প্ৰটিনবিলাকেহে সংশ্লেষণ হ'ব অৰ্থাৎ কি প্ৰটিন চিন্থেচিছ হ'ব কি প্ৰটিন ওলাব সেইখিনি কোনে হেণ্ড অভাৰ কৰিব কোনে ডাইৰেক্ট কৰিব সেয়া হৈছে ভাইৰেল আৰ এন এ বা ভাইৰেল ডি এন এটোৱে গতিকে গোটেই দেহ কোষটোৱে এতিয়া ভাইৰাছটোৰ মতে কাম কৰিবলৈ ল'ব আকৌ মই এবাৰ তোমালোকক কৈছোঁ এইচ আই ভিৰ জিনীয় পদাৰ্থ আছিলে আৰ এন এ এই আৰ এন এখিনি কি কৰিব যেতিয়া ভাইৰাছটোৱে আমাৰ দেহটোক দেহ কোষক আক্ৰমণ কৰিব টি লিম্ফোচাইটবিলাকক আক্ৰমণ কৰিব তেতিয়া কি হয় আৰ এন এবিলাক দেহ কোষৰ ভিতৰত প্ৰৱেশ কৰে এই আৰ এন এৰ পৰা কি সৃষ্টি হয় এই প্ৰচেছটো কি আছিলে ট্ৰেন্সক্ৰিপশ্যন যদি ডি এন এৰ পৰা এম আৰ এন এ সৃষ্টি হয় তাক কোৱা হয় ট্ৰেন্সক্ৰিপশ্যন আকৌ এম আৰ এন এৰ পৰা যদি ডি এন এ গঠন হয় তেতিয়া কোৱা হয় ৰিভাৰ্চ ট্ৰেন্সক্ৰিপশ্যন ওলোটা অনুকৃত্যায়ন গতিকে ইয়াতেও কি হয় ওলোটা অনুকৃত্যায়ন হয় কাৰণ ভাইৰেল আৰ এন এ প্ৰৱেশ কৰিছিলে ভাইৰেল আৰ এন এৰ পৰা এইবাৰ গঠন হ'ব ভাইৰেল ডি এন এ এই ভাইৰেল ডি এন এটো তাৰপিছত কি হয় পোষক এইটো আছিলে দেহ কোষ আমাৰ য'ত হোষ্ট বুলি কোৱা হয় পোষকৰ এয়া হ'ল জিনীয় পদাৰ্থ পোষকৰ জিনীয় পদাৰ্থটোত এই ভাইৰেল ডি এন এটো প্ৰৱেশ কৰে ভাইৰেল ডি এন এটো প্ৰৱেশ কৰাৰ পিছত কি হয় গোটেই ভাইৰেল ধৰি লোৱা ভাইৰেল ডি এন এটোৱে তেতিয়া কি হয় কি প্ৰটিন চিন্থেচিছ কৰিব দেহটো দেহ কোষটোৱে কি প্ৰটিন চিন্থেচিছ কৰিব সেইটোৱে কোনে নিয়ন্ত্ৰণ কৰে সেইটো নিয়ন্ত্ৰণ কৰে ভাইৰেল ডি এন এ অৰ্থাৎ দেহ কোষটোৱে
তেতিয়া তেনেকুৱাকে কাম কৰিব যেনেকুৱাকে সেই ভাইৰেল ডিএনএ খিনিয়ে ডাইৰেক্ট কৰে যেনেকুৱাকে ভাইৰেল ডিএনএ খিনিয়ে নিৰ্দেশনা দিয়ে তেনেকুৱাকে হে ডেককটোৱে কাম কৰিব এতিয়া তোমালোকে দেখিছা এই ডেককটোৰ পৰা এই আক্ৰান্ত ডেককটোৰ পৰা আকৌ কিছুমান নতুন এইচআইভি সৃষ্টি হৈছে আকৌ এনেকুৱা কিছুমান ভাইৰাছৰ সৃষ্টি হৈছে দেহৰ ভিতৰত অৰ্থাৎ ধৰি ললো আমি দুটা বা তিনিটা ভাইৰাছৰ অনুপ্ৰৱেশ কৰিছিলে আৰু সেইবিলাকৰ পৰা হাজাৰ বিজাৰ এনেকুৱাকে এইচআইভি সৃষ্টি হ'ব এই এইচআইভিবিলাকে আকৌ নতুন সুস্থ টি লিম্ফোচাইটবিলাকক আক্ৰমণ কৰিব গতিকে এই প্ৰচেছটো কি হৈ থাকে ৰিপিট হৈ থাকে পুনৰাবৃত্তি হৈ থাকে আৰু এনেকৈয়ে আমাৰ দেহৰ টি লিম্ফোচাইটবিলাকক ধ্বংস কৰি থাকে আৰু লাহে লাহে অসংক্ৰমণতাটো দুৰ্বল হৈ আহে এতিয়া চোৱা অলপ আগতে মই যিটো তোমালোকক কৈছিলোঁ যে আজি যদি আমাক আক্ৰমণ কৰিছে পাঁচৰ পৰা দহ বছৰ ভিতৰলৈকে লক্ষণ প্ৰকাশ নহ'বও পাৰে অৰ্থাৎ এইখিনিলৈকে ইয়াৰ দেহত আক্ৰমণ কৰি এইখিনিলৈকে থাকি যায় কিন্তু ইয়াৰ পৰা যিটো নতুন সৃষ্টি হোৱা নতুন আকৌ ভাইৰাছৰ সৃষ্টি হোৱা সেইখিনি পজ হৈ ৰখি যায় যেনেকৈ আমি ভিডিঅ' এটা প্লে কৰিলে পজ বা হল্ট হৈ ৰখাই থ'ব পাৰোঁ তেনেকৈ এইখিনি জেগালৈকে আহে আৰু ইয়াতে ৰখি যায় তাৰপিছত আকৌ ভাইৰাছটো কি হ'ব এক্টিভেট হৈ যায় আৰু নতুন এনেকুৱা ভাইৰাছৰ সৃষ্টি কৰে আৰু তেতিয়াই আমাৰ দেহত লক্ষণসমূহ প্ৰকাশ পাবলৈ ধৰে কাৰণ চোৱা যিমানেই প্ৰকাশ হ'ব এই ভাইৰাছবিধ যিমানেই নতুন নতুন ভাইৰাছৰ সৃষ্টি হৈ থাকিব সিমানেই টি লিম্ফোচাইটবিলাক ধ্বংস হৈ থাকিব আৰু সিমানেই আমাৰ সংক্ৰমণতন্ত্ৰটো দুৰ্বল হৈ গৈ থাকিব সেই একেখিনি কথাকে মই তোমালোকক আকৌ বুজাবলৈ চেষ্টা কৰিছোঁ ইয়াতে চোৱা এইচ আই ভিৰ জিনীয় পদাৰ্থ আছিলে আৰ এন এ এইকেইটা হ'ল হোষ্ট চেল বুলি ক'লে আমি মেক্ৰ'ফেজ আৰু টি হেল্পাৰ চেলবিলাককে বুজোঁ এইখিনি হ'ল হোষ্ট চেলৰ জিনম অৰ্থাৎ জিনীয় পদাৰ্থখিনি এই আৰ এন এ কি কৰিব ভাইৰেল ডি এন এ প্ৰস্তুত কৰিব কি প্ৰথাইদি সেয়া হ'ল ৰিভাৰ্ছ ট্ৰেঞ্চক্ৰিপশ্যন এই ভাইৰেল ডি এন এটো তাৰপিছত এই হোষ্টৰ ডি এন এত প্ৰৱেশ কৰিব আৰু এইবাৰ বহুত অধিক সংখ্যাত এইচ আই ভিৰ সৃষ্টি হ'ব আৰু এই এইচ আই ভিবিলাকে টি হেল্পাৰ চেলবিলাকক ধ্বংস কৰি পেলাব মাৰি পেলাব আৰু ফলস্বৰূপে আমাৰ দেহৰ অসংক্ৰমণতা যিটো তন্ত্ৰ আছে সেয়া দুৰ্বল হৈ পৰিব এই ৰোগটো কোনো এজন ব্যক্তিৰ দেহত চিনাক্ত কৰিবলৈ আমি এক বিশেষ ধৰণৰ পৰীক্ষাৰ সহায় লওঁ আৰু ইয়াক কোৱা হয় এনজাইম লিংক ইমিউনোছৰ্বেণ্ট এছে এলাইজা যেতিয়া কোনো এজন ব্যক্তি বিভিন্ন বেমাৰৰ লক্ষণ লৈ এজন চিকিৎসকৰ ওচৰলৈ যায় প্ৰথমতে আৰু যদি সন্দেহ হয় যেন এই মানুহজন ইমান বেমাৰৰ লক্ষণ লৈ আহিছে আৰু সাধাৰণ এই লক্ষণ বেমাৰসমূহৰ বিৰুদ্ধে ঔষধ দিওঁতেও ভাল হোৱা নাই তেতিয়া হয়তো মানুহজনক সুধিব পাৰে যেন আপোনাৰ ওপৰ যিকেইটা ধৰণে আমি ইতিমধ্যে আলোচনা কৰিলোঁ যেন এনেকুৱা এনেকুৱা মাধ্যমত এজন আক্ৰান্ত ব্যক্তিৰ পৰা আন এজন সুস্থ মানুহৰ দেহলৈ ভাইৰাছবিধ বিয়পিব পাৰে তেওঁ হিষ্ট্ৰী ল'ব বুৰঞ্জী ল'ব যেন আপুনি ক'ৰবাত এনেকুৱা এনেকুৱা ধৰণৰ কিবা কাম কৰিছিলে নেকি যদি কৰিছিলে তেতিয়াহ'লে এই টেষ্টটো কৰিবলৈ দিব আনহাতে আজিকালি কি কৰা হয় যেতিয়া আমি ব্লাড ল'ব লগা হয় দুৰ্ঘটনাৰ সময়তে বা বিভিন্ন বেমাৰৰ সময়তে আৰু জানা তোমালোকে আজিকালি ব্লাড ডনেশ্যন দিয়ে এজন যিকোনো সুস্থ মানুহে ব্লাড বেংকত হস্পিটেলত ব্লাড বেংক থাকে সেই বেংকত ব্লাড জমা দিব পাৰে কিন্তু এই টেষ্ট লোৱাৰ সময়তো বা কোনোবাই টেষ্ট দান কৰাৰ সময়তো ৰক্তদান কৰাৰ সময়তো এই এলাইজা টেষ্ট কৰিব লাগে নহ'লে কি হয় সেই কোনো ব্যক্তিয়ে ৰক্তদান কৰিব নোৱাৰে ব্লাড বেংকত থ'ব পৰাকৈ ৰক্তদান কৰিব নোৱাৰে বা দুৰ্ঘটনাৰ সময়তো বা বেমাৰৰ সময়তো এই ৰক্তসমূহ পৰীক্ষা নকৰাকৈ ল'ব নোৱাৰে কাৰণ আগতে এইবিলাক সাৱধানতা নলোৱাৰ কাৰণে বিভিন্ন ব্যক্তি এনেকুৱা ধৰণেও এইডছ ৰোগত আক্ৰান্ত হৈছিলে গতিকে কি কৰা হয় আজিকালি ৰক্তদান আৰু ৰক্ত গ্ৰহণ কৰাৰ সময়ত এই এলাইজা টেষ্টটো কৰিব লাগে বা কোনো এজন ৰোগী যদি ডক্তৰৰ ওচৰলৈ যায় যেন মোৰ এনেকুৱা এনেকুৱা হৈছে তেতিয়াহ'লে হিষ্ট্ৰী ট্ৰেক কৰি পেলাই এই টেষ্টটো কৰিবলৈ দিয়া হয় আৰু এই টেষ্টটো কৰিলে আমি গম পাওঁ যেন ব্যক্তিজন এইডছ ৰোগত আক্ৰান্ত হৈছেনে বা নাই এতিয়া চোৱা এইডছৰ ট্ৰিটমেণ্ট বুলি ক'বলৈ হ'লে আমি বিশেষ কোনো নিৰ্দিষ্ট দৰৱ নাই কোনো মেডিচিন নাই খালি কেৱল কি কৰা হয় এণ্টি ৰেট্ৰ'ভাইৰেল ড্ৰাগ দিয়া হয় এই এণ্টি ৰেট্ৰ'ভাইৰেল ড্ৰাগ মানে হ'ল ভাইৰাছৰ আৰ এন এটো ধ্বংস কৰিব পৰাকৈ ব্যৱহাৰ কৰা কিছুমান ঔষধ কিন্তু সেয়া আংশিকভাৱেহে এফেক্টিভ হয় আংশিকভাৱেহে কাম কৰে সম্পূৰ্ণকৈ ব্যক্তিজন ভাল হ'ব নোৱাৰে
বা কব পাৰা এই এই ঔষধবিধ ব্যৱহাৰ কৰাৰ ফলত সেই ভাইৰাছৰ মাত্ৰা সেই ভাইৰাছবিধৰ সংখ্যা অধিক হোৱাৰ দেহত বাধা দি ৰাখে নহলে কি হ'ব ভাইৰাছৰ মাত্ৰা অতি বেছি হৈ যাব দেহত আৰু অসংক্ৰমণতা তন্ত্ৰ অতিকে দুৰ্বল হয় মানুহজন খুব সোনকালে মৃত্যুমুখত পৰিব কিন্তু আমি যদি এন্টি ৰেট্ৰোভাইৰেল ড্ৰাগ ব্যৱহাৰ কৰোঁ তেতিয়া হলে ভাইৰাছৰ সংখ্যাটো কমাই ৰাখে দেহত আৰু অসংক্ৰমণতা তন্ত্ৰটো তুলনামূলকভাৱে কম দুৰ্বল হৈ থাকে আৰু তেতিয়া মানুহজনৰ জীৱনকাল অধিক হ'ব পাৰে এতিয়া আমি আটাইয়ে জানো যে প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়'ৰ গতিকে এইডছ ৰোগৰ বিৰুদ্ধে যিহেতু কোনো চিকিৎসা এতিয়ালৈকে আৱিষ্কৃত হোৱা নাই গতিকে এইডছ ৰোগ প্ৰতিৰোধ কৰাটোৱে হৈছে আটাইতকৈ উত্তম উপায় এতিয়া আমি এইডছ ৰোগ কেনেকৈ প্ৰতিৰোধ কৰিব পাৰোঁ তাৰ কিছুমান ইয়াতে আমি উপায় দাঙি ধৰিছোঁ ইয়াতে চোৱা মই অলপ আগতে কৈ উঠিছোঁ তোমালোকক যেন আমি যদি কোনো কেতিয়াবা যদি হস্পিটেলৰ পৰা ব্লাড ল'ব লগা হয় বা ব্লাড বেংকত ব্লাড জমা দিব লগা হয় তেতিয়াহ'লেও নিগেটিভ এইচ আই ভি অৰ্থাৎ এলাইছা টেষ্ট কৰিহে আমি ৰক্ত দান কৰিব লাগে বা ব্লাড বেংকসমূহেও ৰক্ত দান কৰিবলৈ অহা ব্যক্তিসমূহৰ এইচ আই ভি টেষ্ট কৰিহে সেই ব্যক্তিজনৰ পৰা ৰক্ত গ্ৰহণ কৰিব লাগে বা অন্য এজন ব্যক্তিক যিগৰাকী ব্যক্তিক ৰক্তৰ প্ৰয়োজন হৈছে তেওঁক দিয়াৰ সময়তো কিন্তু সেই মানুহজন এইচ আই ভি পজিটিভ হয় নে নহয় সেইটো আমি টেষ্ট কৰাৰ পিছতহে তেওঁক ৰক্ত দিব লাগে দ্বিতীয়টো চোৱা ইট শ্বুড বি এনচিয়'ৰ ডেট অনলি ডিচপ'জেবল নিডেলছ এণ্ড চিৰিঞ্জেছ আৰ ইউজড ইন প্ৰাইভেট এজ ৱেল এজ গভৰ্ণমেণ্ট হস্পিটেল তোমালোকক মই কেনেধৰণে এজন আক্ৰান্ত ব্যক্তিৰ পৰা সুস্থ মানুহৰ দেহলৈ এইচ আই ভি বিয়পিব পাৰে তেতিয়া কৈছিলোঁ যেন এজন আক্ৰান্ত ব্যক্তিয়ে কোনো যদি মাদক দ্ৰব্য অপব্যৱহাৰ কৰাৰ ফলত সেই আক্ৰান্ত ব্যক্তিজনে এটা চিৰিঞ্জ ব্যৱহাৰ কৰিছে আৰু এজন দ্বিতীয়জন মাদক দ্ৰব্য ব্যৱহাৰ কৰা সুস্থ মানুহজনেও যদি সেই একেটা চিৰিঞ্জে ব্যৱহাৰ কৰিছে তেতিয়াহ'লেও ভাইৰাছবিধ এজন আক্ৰান্ত ব্যক্তিৰ পৰা সুস্থ মানুহলৈ বিয়পিব পাৰে কিন্তু সেইকাৰণে কি কৰা হয় আগতে হস্পিটেলবিলাকতো কি কৰিছিলে একেটা নিডিলেৰে দুজন তিনিজন মানুহক ফুটাইছিলে বা বিভিন্ন ধৰণৰ চিৰিঞ্জ আমি যি ধৰা ঔষধ দিবলৈ কাৰণে বা বিভিন্ন ৰক্ত পৰীক্ষাৰ কাৰণে যেতিয়া টেষ্ট লওঁ একেটা নিদিলে দুজন তিনিজন মানুহৰ কাৰণে ব্যৱহাৰ কৰিছিলে কিন্তু এতিয়া যেতিয়াৰ পৰা এইচ আই ভি ৰোগটো ইমান বিয়পি পৰিল তেতিয়াৰ পৰাই এতিয়া এই কথাটো সম্পূৰ্ণ ষ্ট্ৰিক্টলি ফ'ল' কৰা হয় যাতে এটা নিডিল অকল এজন ব্যক্তিৰ কাৰণে ব্যৱহাৰ কৰা হ'ব এটা চিৰিঞ্জ অকল এজন ব্যক্তিৰ কাৰণেহে ব্যৱহাৰ কৰা হ'ব আৰু সেয়া যদি কোনোবাই ফ'ল' নকৰে তেতিয়াহ'লে তোমালোকেও ইয়াৰ প্ৰতিবাদ কৰাটো উচিত তৃতীয়তে হ'ল ছেক্স উইথ মাল্টিপল পাৰ্টনাৰ্ছ আমি নাজানো কাৰ আমি ওপৰৰ পৰা চাই ক'ব নোৱাৰোঁ যেন কোনজন মানুহ এইচ আই ভিত আক্ৰান্ত হয় গতিকে যৌন সম্পৰ্ক কৰাৰ সদায় বেছি মানুহৰ লগত যৌন সম্পৰ্ক কৰাৰ পৰা বিৰত থাকিব লাগে আৰু যৌন সম্পৰ্ক কৰাৰ সময়তো কণ্ডম ব্যৱহাৰ কৰিব লাগে যাতে আমাৰ বডি ফ্লুইডটো টাচত আহিব নোৱাৰে আৰু আমি এইচ আই ভি সংক্ৰমণৰ পৰা ৰক্ষা পাব পাৰোঁ কিন্তু এই উপৰোক্ত তিনিটা প্ৰতিৰোধ ব্যৱস্থা আমি তেতিয়াহে অৱলম্বন কৰিম যেতিয়া আমি নিজে জানো এইডছৰ বিষয়ে জানো এইডছৰ ভয়াৱহতাৰ বিষয়ে জানো আৰু অৰ্থাৎ এৱেৰনেছ আৰু এডুকেশ্যন সেইকাৰণে কি কৰিছে বিশ্ব স্বাস্থ্য সংস্থা ডব্লিউ এইচ অ' আৰু আমাৰ ভাৰতবৰ্ষৰ এটা গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন নেকো বুলি কোৱা হয় শ্বৰ্টলি নেশ্যনেল এইডছ কণ্ট্ৰল বৰ্ড জনসাধাৰণৰ মাজত বিভিন্ন অনুষ্ঠান আয়োজন কৰা হয় আৰু এইচ আই ভি কেনেকৈ এজন আক্ৰান্ত ব্যক্তিৰ পৰা সুস্থ মানুহলৈ বিয়পিব পাৰে সেই বিষয়ে সজাগ কৰা হয় যাতে এইচ আই ভি ৰোগ বেমাৰটো অৰ্থাৎ এইডছ ৰোগটো আমি প্ৰতিৰোধ কৰিব পাৰোঁ অকল যদি আমি সজাগ হওঁ তেতিয়াহে এই ৰোগটো প্ৰতিৰোধ কৰিব পৰা যাব আমাৰ যদি সজাগতা নাথাকে তেতিয়া এই ৰোগটো অজানিতে এজন মানুহৰ পৰা আন এজন সুস্থ মানুহৰ ব্যক্তিলৈ গৈ থাকিব পাৰে পৰিবাহিত হৈ গৈ থাকিব পাৰে সেইকাৰণে তোমালোকক ইয়াতে এইটো পঢ়িবলৈ দিয়া হৈছে যাতে তোমালোকে নিজেও সজাগ হোৱা আৰু সমাজৰ আন দুজন মানুহকো সজাগ কৰিব পাৰা আৰু যাতে আমি এইচ আই ভি আক্ৰান্ত ব্যক্তিৰ সংখ্যা কমাই ৰাখিব পাৰোঁ এইডছৰ পিছতে আন এবিধ ভয়ানক ৰোগ হৈছে কৰ্কট এই পৃথিৱীত মানুহৰ জীৱনহানিৰ অন্যতম কাৰণ হিচাপে চিহ্নিত হৈছে ভাৰতত প্ৰায় 10 লক্ষ লোক কৰ্কট ৰোগত আক্ৰান্ত হয় আৰু প্ৰতি বছৰে ইয়াৰে এক বুজন সংখ্যক লোকৰ মৃত্যু হয় এতিয়া কথা হ'ল কেঞ্চাৰ বা কৰ্কট ৰোগ মানেনো কি সহজ ভাষাত ক'বলৈ হ'লে কৰ্কট ৰোগ বা কেঞ্চাৰ হৈছে কোষৰ অনিয়ন্ত্ৰিত
আৰু অনিয়মিত বিভাজন যেতিয়া আমাৰ দেহৰ ধৰিলিয়া হল হাততে কোনোবা অংশত এটা কাটে আৰু সেই কটা অংশখিনি যদি পুনৰ সুস্থ হৈ পুনৰ গঠন হ'ব লাগে তেতিয়া কোষৰ বিভাজন হ'ব লাগে বা আমাৰ দেহত থকা বিভিন্ন দেহকোষসমূহত এক ধৰণৰ বিভাজন হয় যাক আমি আটাই জানো মাইটোছিছ বুলি কোৱা হয় এই চিত্ৰটোত এটা নিয়ন্ত্ৰিত আৰু নিয়মিত কোষৰ বিভাজন দেখুওৱা হৈছে আৰু সেয়েহে কোষখিনি কোৱা হৈছে নৰ্মেল চেল গতিকে এইখিনি ধৰি ল'লোঁ আমি এইখিনি জেগাত কাটিছিলে আৰু ইয়াৰ পৰা আমাক এইখিনি গঠন হ'বলৈ লাগিছিলে গতিকে এইখিনি নিয়মিত আৰু নিয়ন্ত্ৰিত বিভাজন হৈ ইয়াৰ পুনৰ গঠন হ'ল কিন্তু ইয়াতে চোৱা তোমালোকে দ্বিতীয় ছবিটো দেখিবলৈ পাইছা যেন কোষৰ বিভাজন অনিয়ন্ত্ৰিত আৰু অনিয়মিত হৈছে সেইকাৰণে কোষবিলাক ক্ৰমাত ইয়াৰ সংখ্যা বাঢ়ি গৈ আছে আৰু ই ফুলি গৈছে আৰু ফুলি যোৱাৰ কাৰণে এই অংশটোক আমি টিউমাৰ বুলি কওঁ এইখিনি হ'ল এটা নৰ্মেল কোষৰ বিভাজন যাত এটা কোষৰ পৰা মাইটোছিছ কোষ বিভাজনৰ দ্বাৰা এটা কোষৰ পৰা দুটা কোষৰ সৃষ্টি হৈছে দুটাৰ পৰা চাৰিটা কোষৰ সৃষ্টি হৈছিলে কিন্তু বিভিন্ন কাৰণত এই কোষটো ডি এন এ বা এই কোষটো কিবা কাৰণত আঘাতপ্ৰাপ্ত হ'ল আৰু এয়া দেহৰ এক নিৰ্দিষ্ট পদ্ধতি থাকে যাৰ দ্বাৰা এই ডেমেজ হোৱা কোষটো এপপ্টোছিছ নামৰ এক প্ৰথাৰ দ্বাৰা ডেমেজ হোৱা কোষটো মৰি যায় কিন্তু কেঞ্চাৰ চেলৰ ক্ষেত্ৰত কি হয় নৰ্মেল যিবিলাক চেল থাকে সেইবিলাকে কেঞ্চাৰ চেললৈ ৰূপান্তৰিত হয় কিন্তু নৰ্মেল কোষ এটা যেতিয়া কেঞ্চাৰ চেললৈ ৰূপান্তৰিত হয় তেতিয়া সেই কোষটোৱে অনিয়ন্ত্ৰিত বিভাজনৰ মাজলৈ গুচি যায় আৰু বহুতো সংখ্যক কেঞ্চাৰ চেল গঠন কৰে আৰু এনেকুৱা ধৰণৰ টিউমাৰৰ সৃষ্টি কৰে গুৰুত্বপূৰ্ণ কথা বা অতি মন কৰিবলগীয়া কথা হ'ল যেনেকৈ এই ডেমেজ কোষবোৰ আমাৰ দেহে নিজে ধ্বংস কৰিব পাৰে কেঞ্চাৰ চেলবিলাক কিন্তু আমাৰ দেহে বহুত দেৰিলৈকে চিনাক্ত কৰিব নোৱাৰে আৰু তেতিয়ালৈকে গোটেই দেহতে কেঞ্চাৰ কোষবোৰ বিয়পিব পাৰে আৰু সেইকাৰণে এতিয়ালৈকে কেঞ্চাৰ ৰোগটো অতি ভয়াৱহ হিচাপে চিনাক্ত হৈ আহিছে এতিয়া অনিয়ন্ত্ৰিত আৰু অনিয়মিত কোষ বিভাজনৰ ফলত যি টিউমাৰ গঠিত হয় সেই টিউমাৰ দুই ধৰণৰ হ'ব পাৰে এটা হ'ল বিনাইন টিউমাৰ আৰু দ্বিতীয়টো হ'ল মেলিগনেণ্ট টিউমাৰ বিনাইন টিউমাৰৰ ক্ষেত্ৰত কি হয় অনিয়ন্ত্ৰিত আৰু অনিয়মিত কোষ বিভাজনৰ ফলত যিটো চেল মাছ বা টিউমাৰ গঠন হয় সেই টিউমাৰটোত কোষসমূহ প্ৰত্যেকে প্ৰত্যেকৰ সংস্পৰ্শত থাকে অৰ্থাৎ স্পৰ্শ দমন যি নৰ্মেল চেলৰ লক্ষণ আছে সেইখিনি কিন্তু নিয়ন্ত্ৰণ কৰি ৰাখে গতিকে যদিও কোষৰ অনিয়ন্ত্ৰিত বিভাজন হৈ আছে সেই কোষবিলাকৰ মাজত কিন্তু এটা সংস্পৰ্শ ৰক্ষা হৈ আছে আৰু সেইকাৰণে এই কেঞ্চাৰ চেলবিলাক গোটেই দেহতে বিয়পি পৰা নাই মেলিগনেণ্ট টিউমাৰৰ ক্ষেত্ৰত কি হয় ইয়াতে তোমালোকে দেখিবলৈ পাইছা এটা শব্দ লছ অফ কণ্টেক্ট ইনহিবিশ্যন অৰ্থাৎ স্পৰ্শ দমন যিটো গুণ থাকে কোষবিলাকৰ সেয়া হেৰাই গৈছে আৰু তেনে ক্ষেত্ৰত এই কোষসমূহক কোৱা হয় নিওপ্লাষ্টিক চেল নিওপ্লাষ্টিক চেলবিলাকৰ মাজত কি হয় স্পৰ্শ দমন মানে যেতিয়া এটা কোষৰ সৈতে সংস্পৰ্শত থাকে কোষসমূহ এটা জেগাৰ পৰা আন ঠাইলৈ বিয়পি পৰিব নোৱাৰে কিন্তু মেলিগনেণ্ট টিউমাৰ কোষৰ চেল টিউমাৰৰ চেলবিলাক বা কোষবিলাকৰ কি হয় সিহঁতৰ মাজত এই স্পৰ্শ যিবিলাক এট্ৰাকশ্যন বা স্পৰ্শ একেলগে থকাৰ ফলত যিটো বিভিন্ন জেগাত বিয়পি পৰিব নোৱাৰাকৈ যিটো দমন শক্তি আছিলে সেইটো নোহোৱা হৈ যায় আৰু সেয়েহে মেলিগনেণ্ট টিউমাৰৰ কোষসমূহ গোটেই দেহতে বিয়পি পৰে আৰু তেনে সময়ত এই অৱস্থাটো কোৱা হয় মেটাষ্টেছিছ আৰু এই অৱস্থাটো কেঞ্চাৰৰ অতি ভয়াৱহ অৱস্থা ইয়াৰ পিছত চোৱা এয়া হৈছে আমাৰ জিনীয় পদাৰ্থ ডি এন এ এই ডি এন এত এটা জিন থাকে যাক কোৱা হয় প্ৰট' অংকোজিন এই প্ৰট' অংকোজিন প্ৰত্যেকজন মানুহৰ দেহতে বা কেঞ্চাৰ আক্ৰান্ত নোহোৱা প্ৰত্যেকজন সুস্থ ব্যক্তিৰ দেহতে থাকে কিন্তু বিভিন্ন কাৰণত জীৱনৰ বিভিন্ন সময়ছোৱাত এই জিনসমূহ এক্টিভেট হয় অৰ্থাৎ যিটো তোমালোকে পাইছিলা চেণ্ট্ৰেল ডগমা অনুকৃত্যায়ন হ'ব অনুবাদকৰণ হ'ব গতিকে এই বিভিন্ন কাৰণত এই জিনসমূহ এক্টিভেট হয় কিনে কি গঠন কৰে অংকোজিন গঠন কৰে অৰ্থাৎ প্ৰট' অংকোজিনটো অংকোজিনলৈকে ৰূপান্তৰিত হয় আৰু তেতিয়াই নৰ্মেল কোষ এটা নৰ্মেল চেল এটাত কি থাকে প্ৰট' অংকোজিন থাকে কিন্তু যেতিয়া প্ৰট' অংকোজিনটো অংকোজিনলৈ ৰূপান্তৰিত হয় সেই তেতিয়াই কোষটোক আমি কেঞ্চাৰ চেল বুলি কওঁ প্ৰট' অংকোজিনটো থাকিব নৰ্মেল কোষত আৰু অংকোজিনটো থাকিব এটা কেঞ্চাৰাছ চেলত
অর্থাৎ ক্যান্সারাস সেল এটা নর্মাল সেলৰ পৰে ৰূপান্তৰিত হয় কেতিয়া ৰূপান্তৰিত হ'ব যেতিয়া ডিএনএ থকা এই প্ৰটো অংকোজিনটো অংকোজিনলৈ ৰূপান্তৰিত হ'ব এটা কথা হ'ল এই প্ৰটো অংকোজিনটো অংকোজিনলৈ কিয় বা কেতিয়া ৰূপান্তৰিত হয় কেতিয়া ৰূপান্তৰিত হয় হেতু আমাৰ আমি কব নোৱাৰো যে এটো সময়ত হ'ব বা এটো সময়ত হ'ব কিন্তু আৰু এটো কব নোৱাৰো যে নিৰ্দিষ্ট এটো কাৰণৰ কাৰণে এই প্ৰটো অংকোজিনটো অংকোজিনলৈ ৰূপান্তৰিত হৈছে বিভিন্ন গৱেষণাৰ দ্বাৰা ক্যান্সার কজিং অর্থাৎ এই রূপান্তরণ প্রোটো অংকোজিনটো কিহৰ কাৰণে অংকোজিন হ'ব পাৰে তাৰ বাবে কিছুমান কাৰক বা চিনাক্ত কৰি উলিয়াইছে এইবিলাকক কোৱা হয় ক্যান্সার কজিং এজেন্টস বা কার্সিনোজেন্স এতিয়া এই কার্সিনোজেন্স বিলাক আমি প্রধানত তিনিটা ভাগত ভগাব পাৰো প্ৰথমবিধ হ'ল ফিজিক্যাল এজেন্টস ইয়াৰ ভিতৰত অন্তৰ্ভুক্ত হ'ব আয়নাইজিং ৰেডিয়েশ্যন যিবিলাক এক্সৰে আছে গামা ৰেজ আছে আৰু নন আয়নাইজিং ৰেডিয়েশ্যনৰ ভিতৰত থাকিব ইউভি ৰেজ অৰ্থাৎ ফিজিক্যাল এজেন্টছৰ ভিতৰত আমি ক'ব পাৰোঁ এক্সৰে গামা ৰেজ এণ্ড ইউভি ৰেজ তাৰপিছত আহে বিভিন্ন ধৰণৰ কেমিকেল এজেন্টছ কেমিকেল এজেন্টছবিলাকৰ ভিতৰত চিনাক্ত কৰা বিশেষ পদাৰ্থবিধ বা বিশেষ কেমিকেলবিধ হৈছে নিকটিন হুইচ ইজ প্ৰেজেণ্ট ইন টবেকো স্মোক সেইকাৰণে আমি কি কৰিব লাগে ধূমপানৰ পৰা সদায় দূৰত থাকিব লাগে ধূম্ৰপানৰ পৰা স্মোক কৰিব নালাগে চিগাৰেট খাব নালাগে গুটখা খাব নালাগে এইবিলাকত কি থাকে নিকটিন থাকে আৰু ইয়ে কেঞ্চাৰ চিগাৰেট সোপন কৰাৰ ফলত সেৱন কৰাৰ ফলত আমাৰ কি হ'ব পাৰে হাও ফৰ কেঞ্চাৰ ৰোগ হ'ব পাৰে কাৰণ এই চিগাৰেটত কি থাকে নিকটিন নামৰ এবিধ পদাৰ্থ থাকে গতিকে সিয়ে আমাৰ হাও ফৰ কেঞ্চাৰ ৰোগৰ সৃষ্টি কৰিব পাৰে তাৰপিছতে আহে কিছুমান বায়'লজিকেল এজেন্টছ বায়'লজিকেল এজেন্টছবিলাকৰ ভিতৰত কিছুমান ভাইৰাছ অন্তৰ্ভুক্ত হয় যেনে ধৰা এপষ্টেইন বাৰ ভাইৰাছ হিউমেন পেপিলোমা ভাইৰাছ গতিকে এই ফিজিকেল এজেন্টছ কেমিকেল এজেন্টছ আৰু বায়'লজিকেল এজেন্টছবিলাক চিনাক্ত কৰি উলিওৱা হৈছে আৰু এইবিলাকে কি কৰে প্ৰটো অংকোজিনবিলাক অংকোজিনলৈ ৰূপান্তৰিত হোৱাত সহায় কৰে অৰ্থাৎ প্ৰটো অংকোজিন আমাৰ প্ৰত্যেকৰে দেহত আছে প্ৰত্যেকৰে ডি এন এত আছে কিন্তু এই কাৰকসমূহে কি কৰে আমাৰ জীৱনৰ বিভিন্ন সময়ত এই প্ৰটো অংকোজিনবিলাক অংকোজিনলৈ ৰূপান্তৰিত হোৱাত সহায় কৰে যেতিয়াই কোনো এটা কোষৰ প্ৰটো অংকোজিন অংকোজিনলৈ ৰূপান্তৰিত হয় তেতিয়াই নৰ্মেল কোষ এটা কেঞ্চাৰ কোষলৈ ৰূপান্তৰিত হয় এতিয়া আহা আমি আলোচনা কৰোঁ কেঞ্চাৰ ৰোগটো কেনেকৈ চিনাক্ত কৰা হয় কেঞ্চাৰ ৰোগ চিনাক্তকৰণৰ বাবে এটা প্ৰধান পদ্ধতি হ'ল বায়'প্চি এই বায়'প্চি প্ৰথাত কি কৰা হয় ধৰি লোৱা আমাৰ খাদ্যনলীৰ কোনো এটা অংশ ফুলি উঠিছে টিউমাৰ নিচিনা হৈ ফুলি উঠিছে তেতিয়া কি কৰিব ডক্টৰে সেই অংশটোৰ পৰা অকণমান টিচু এটা অকণমান মাংস অকণমান অংশ এটা কাটি লৈ আনিব আৰু সেইবিলাকৰ ছেকশ্যন কৰিব ষ্টেইন কৰিব বিশেষ ধৰণৰ এই পদ্ধতি আছে যাৰ দ্বাৰা কিছুমান শ্লাইড বনাব সেই টিচুবিলাকৰ আৰু তাৰপিছত সেই কোষবিলাক সেই টিচুসমূহক কলাসমূহক কোনো এজন সেই টিউমাৰ নথকা কোনো এজন ব্যক্তিৰ লগত একেধৰণে শ্লাইড বনাই সেইটো তুলনা কৰিব আৰু যদি সেই সুস্থ ব্যক্তিজনৰ লগত এই ব্যক্তিজনৰ কিছুমান পাৰ্থক্য দেখা পায় বা কিছু এই শ্লাইডৰ ছেকশ্যনসমূহৰ কিবা পাৰ্থক্য দেখা পায় বা বিভিন্ন ধৰণৰ কেঞ্চাৰ চেলৰ নিচিনা কোষ দেখা পায় এই ছেকশ্যনত তেতিয়াহ'লে সেই মানুহজনক আমি কেঞ্চাৰ হোৱা বুলি ক'ব পাৰোঁ গতিকে কেঞ্চাৰ চিনাক্তকৰণৰ বাবে এক মুখ্য পদ্ধতি হ'ল বায়'প্চি তাৰপিছতে কৰে কিছুমান ৰেডিঅ'গ্ৰাফি কৰে য'ত আমি এক্সৰে বা চিটি স্কেন বুলি কওঁ আৰু তৃতীয়তে কৰা হয় এম আৰ আই মেগনেটিক ৰেজনেন্স ইমেজিং এই পদ্ধতিকেইটাৰ দ্বাৰা আমি বিভিন্ন ধৰণৰ অংগ যেনে লিভাৰত যদি হৈছে তেতিয়া আমাৰ লিভাৰৰ পৰা এটা অংশ কাটি আনি বায়'প্চি কৰাটো অকণমান দিগদাৰী হয় তেনে ক্ষেত্ৰত কি কৰোঁ আমি চিটি স্কেন বা এক্সৰে কৰা হয় য'ত আমি অংগটোৰ থ্ৰী ডি ইমেজ পাব পাৰোঁ আৰু তাত কিছুমান এনেকুৱা টিউমাৰ হৈছে নেকি বা কিবা নৰ্মেল যিবিলাক গঠন থাকে লিভাৰৰ তাৰ কিবা চেঞ্জ হৈছে নেকি তো আমি সেইবিলাক কম্পেয়াৰ কৰি চাব পাৰোঁ এম আৰ আইৰ দ্বাৰা আমি কি কৰিব পাৰোঁ নন আয়নাইজিং ৰেডিয়েশ্যন ইউজ কৰা হয় লিভিং টিচু ধৰি লোৱা লাংছত কিবা প্ৰব্লেম হৈছে নেকি বা লাংছত এনেকুৱা হৈছে নেকি তো তাৰ কাৰণে আমি এম আৰ আই কৰি চাব পাৰোঁ এইকেইটা হ'ল সাধাৰণভাৱে ব্যৱহাৰ কৰা সচৰাচৰ ব্যৱহাৰ কৰি থকা পদ্ধতি
cancer সিনাপ্তকরণের কারণে আনতে আনটা পদ্ধতি হইছে অ্যান্টিবডিজ এগেইন ক্যান্সার স্পেসিফিক অ্যান্টিজেন ধরি ললো আমি কোন এটা টিস্যুত কোন এটা কখন ক্যান্সার হইছে তেতিয়া হে আমি তেতিয়া আজিকালি বিজ্ঞান ইমান উন্নত হইছে যে তাতে আমি কি কৰো জানিম যে এইটো অ্যান্টিজেন থাকিব তোমালোকে তেতিয়া আমি কি কৰিম কিছুমান অ্যান্টিবডি বনাম ল্যাবরেটরিত এনেকুৱা অ্যান্টিবডি বনোৱা হয় আৰু তেতিয়া কি কৰিব এই অ্যান্টিবডি বিলাক হে অ্যান্টিজেনৰ এগেইনষ্টত হে হে টিস্যুটোৰ এগেইনষ্টত দি দিব হে গুটেখিনি কাম কিন্তু ল্যাবরেটরিত কৰা হয় দি দিব আৰু তাৰ পৰা যদি কিবা হিয়তৰ মাজত ৰঙৰ পৰিৱৰ্তন ঘটে বা বিভিন্ন ধৰণৰ ৰাসায়নিক বিক্ৰিয়া ঘটে তাৰ পৰা আমি ক'ব পাৰোঁ যে কেন্সাৰ সেই বিশেষ কলাবিধত বা কোষবিধত কেন্সাৰ আছেনে নাই এই যিটো পদ্ধতি আছে সেইটো কিন্তু তোমালোকে বুজি পাবলৈ অকণমান আৰু ডাঙৰ হ'ব লাগিব এতিয়া খালি জানি থোৱা যেন কেতিয়াবা আমি কেন্সাৰৰ স্পেচিফিক এণ্টিজেনৰ বিৰুদ্ধে এণ্টিবডি ব্যৱহাৰ কৰিও কেন্সাৰ ৰোগ চিনাক্ত কৰিব পাৰোঁ আনহাতে মলিকুলাৰ বায়'লজিৰ বিভিন্ন পদ্ধতি ব্যৱহাৰ কৰিও যেনে ধৰা পি চি আৰ ডি এন এ আইচলেশ্যন আৰ টি পি চি আৰ এইবিলাক ব্যৱহাৰ কৰিও আজিকালি কেঞ্চাৰ ৰোগ চিনাক্তকৰণ কৰিবলৈ লোৱা হৈছে কিন্তু একেবাৰে সচৰাচৰ ব্যৱহাৰ কৰা পদ্ধতিটো হ'ল বায়'পচি তাৰপিছত ৰেডিঅ'গ্ৰাফি চিটি স্কেন আৰু এম আৰ আই আধুনিক চিকিৎসা বিজ্ঞানে কেঞ্চাৰ ৰোগ চিকিৎসাৰ কাৰণে বিভিন্ন উন্নত পদ্ধতি উদ্ভাৱন কৰি উলিয়াইছে কেঞ্চাৰ ৰোগ চিকিৎসা কৰাৰ ক্ষেত্ৰত প্ৰথম যিটো ট্ৰিটমেণ্ট পদ্ধতি প্ৰথম যিটো চিকিৎসা পদ্ধতি অৱলম্বন কৰা হয় সেয়া হৈছে চাৰ্জাৰী চাৰ্জাৰীত ধৰি ল'লোঁ খাদ্যনলীতে হওক আমাৰ কোনোবা এটা জেগাত মেলিগনেণ্ট টিউমাৰ হৈছে আৰু তেতিয়ালৈকে গোটেই দেহত বিয়পি পৰা নাই মেটাষ্টেছিছ হোৱা নাই তেতিয়া কি কৰিব চাৰ্জাৰী কৰি সেই যিটো টিউমাৰ হৈছিলে সেইখিনি কাটি পেলাই উলিয়াই বাহিৰত পেলাই দিব তাৰপিছত কিন্তু আকৌ কি কৰা হয় ৰেডিয়েশ্যন থেৰাপি দিয়া হয় ৰেডিয়েশ্যন থেৰাপিত কি কৰা হয় ধৰি ল'লোঁ চাৰ্জাৰী কৰাৰ পিছতো সেই ঠাইখিনিত অকণমান কেঞ্চাৰ চেল ৰৈ গৈছিলে গতিকে সেই কেঞ্চাৰ চেল যদি ৰৈ গৈছিলে তাৰ পৰা আকৌ টিউমাৰ গঠন হ'ব পাৰিব সেইকাৰণে কি কৰা হয় ৰেডিয়েশ্যন ইউজ কৰি সেই যিখিনি অৱশিষ্ট কেঞ্চাৰ চেল ৰৈ গৈছিলে সেইখিনিকো মাৰি পেলোৱা হয় তাৰপিছত তোমালোকে শুনিছা এইটো কেমোথেৰাপি কেমোথেৰাপিত চেলাইনৰ নিচিনা কিছুমান ড্ৰাগ দিয়া হয় সেই ড্ৰাগবিলাকে কি কৰে নিৰ্দিষ্ট ঠাইত গৈ যোনখিনি জেগাত কেঞ্চাৰ হৈছে বা য'ত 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 কেঞ্চাৰ চেলবিলাক আছে সেই কেঞ্চাৰ চেলবিলাকত গৈ কেমোথেৰাপি মানে কিছুমান ড্ৰাগ যাক চেলাইনৰ দ্বাৰা সোমাই দিয়া হয় দেহৰ ভিতৰত আৰু গৈ কেঞ্চাৰ চেলবিলাক ধ্বংস কৰিব পাৰে কিন্তু বিভিন্ন ধৰণৰ কেমোথেৰাপিউটিক ড্ৰাগবিলাকৰ ছাইড এফেক্ট থাকে তোমালোকে চাগে শুনিছা কেমো দিয়াৰ পিছত কিছুমানৰ চুলি সৰি যায় খাবলৈ মন নোহোৱা হয় এনিমিয়া হয় গতিকে এইবিলাক ছাইড এফেক্ট থাকে কেমোথেৰাপিৰ আৰু আজিকালি কি কৰা হৈছে কেঞ্চাৰৰ চিকিৎসাত কম্বিনেশ্যন অফ চাৰ্জাৰী কম্বিনেশ্যন অফ ৰেডিঅ'থেৰাপি আৰু কেমোথেৰাপিৰ গোটেই তিনিটাৰ সহায় লৈ কেঞ্চাৰৰ ট্ৰিটমেণ্ট কৰা হয় গতিকে এইকেইটা হ'ল সচৰাচৰ ব্যৱহাৰ বা সাধাৰণতে ব্যৱহাৰ কৰি থকা কেঞ্চাৰৰ চিকিৎসা পদ্ধতি আনহাতে কেঞ্চাৰ চেলবিলাকে কি হয় মই অলপ আগতে তোমালোকক কৈছিলোঁ যে কেঞ্চাৰ চেলবিলাকক আমাৰ অসংক্ৰামতা তন্ত্ৰই সহজে চিনাক্ত কৰিব নোৱাৰে সেয়ে আক্ৰান্ত ব্যক্তিজনক কি দিয়া হয় আলফা ইণ্টাৰফেৰন নামৰ এবিধ ড্ৰাগ দিয়া হয় আৰু তেতিয়া কি কৰে এই আলফা ইণ্টাৰফেৰন ড্ৰাগবোৰে টিউমাৰ চেলবিলাকক দেহটোৱে চিনাক্ত কৰাত ইমিউন ছিষ্টেমে চিনাক্ত কৰাত সহায় কৰে আৰু তেতিয়া কি কৰিব পাৰে আমাৰ ইমিউন ছিষ্টেমে অসংক্ৰামতা তন্ত্ৰৰ সেই টিউমাৰ চেলসমূহক ধ্বংস কৰিব পাৰে গতিকে যদি আমাৰ দেহেও নিজৰ অসংক্ৰামতা তন্ত্ৰৰ দ্বাৰা কেঞ্চাৰ চেলবিলাক ধ্বংস কৰিব পাৰে আকৌ যদি এই আমি কম্বিনেশ্যন থেৰাপি দিওঁ ধৰাৰ চাৰ্জাৰী ৰেডিয়েশ্যন থেৰাপি কেমোথেৰাপি গতিকে এই গোটেইখিনিয়ে যদি ভালকৈ কাম কৰে তেতিয়াহ'লে কেঞ্চাৰ আক্ৰান্ত ৰোগী এজনেও কৰ্কট ৰোগত আক্ৰান্ত ৰোগী এজনেও সুস্থ হ'ব পাৰে গতিকে এইখিনি এইডছ আৰু কৰ্কট ৰোগৰ বিষয়ে তোমালোকৰ পাঠ্যপুথিৰ আধাৰত আলোচনা কৰিবলগীয়া ইমানখিনি আছিলে ইয়াতে মই তোমালোকক শেষত কেইটামান প্ৰশ্ন দি দিছোঁ আশা কৰোঁ তোমালোকে পাৰিবা এইকেইটা কাৰণ ইয়াৰ বিষয়ে মই আলোচনাটিত অন্তৰ্ভুক্ত কৰিছোঁ গোটেইখিনি কথা তাৰপিছতো যদি তোমালোকৰ কিবা আশা থাকে তেতিয়াহ'লে তোমালোকে ইমেইলত যোগাযোগ কৰিব